নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত ৰাজ্যৰ ডাঙৰ খবৰ বিজেপি চৰকাৰৰ এক ডাঙৰ ঘোষণা 40 লাখ লোকক প্ৰদান কৰা হ'ব নতুন ৰেচন কাৰ্ড প্ৰাপ্ত পৰিয়াললৈ বিজেপি চৰকাৰৰ 5 লাখ টকাৰ চিকিৎসা ব্যয় হুলক মূল্যৰ সামগ্ৰী লাভৰ বাবে চিনাক্ত কৰা হ'ব নতুন পৰিয়ালক আৰু অসমত 40 লাখ লোকক প্ৰদান কৰা হ'ব নতুন ৰেচন কাৰ্ড পৰৱৰ্তী খবৰটো হৈছে বিপদ বাঢ়িছে প্ৰিয়ংকা গান্ধী কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীক দেশৰ নিৰ্বাচন আয়োগৰ কাৰণ দৰ্শোৱাৰ জাননী ৰাজস্থান নিৰ্বাচনী প্ৰচাৰত আচৰণ বিধি উলংঘাৰ অভিযোগ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্দৰ্ভত সাম্প্ৰদায়িক মন্তব্য কৰাৰ অভিযোগৰ বাবে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীৰ বাবে এইবাৰ এক নতুন বিপদ থিয় দিছে নিৰ্বাচন আয়োগে কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে প্ৰিয়ংকা গান্ধীক লৈ পৰৱৰ্তী খবৰটো হৈছে 2036 চনত ভাৰতত অনুষ্ঠিত কৰা হ'ব অলিম্পিক গোৱাত 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া উদ্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই মন্তব্য পৰৱৰ্তী খবৰটো হৈছে আজি পশ্চিমবংগৰ বন মন্ত্ৰী জ্যোতিপ্ৰিয় মল্লিকক ইডিৰে গ্ৰেপ্তাৰ ইডিয়ে গ্ৰেপ্তাৰ কৰিছে পশ্চিমবংগৰ বন মন্ত্ৰী 20 গণ্টীয়া জেৰাৰ অন্তত খাদ্য সামগ্ৰী বিতৰণ কেলেংকাৰীৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে পশ্চিমবংগৰ বন মন্ত্ৰী জ্যোতিপ্ৰিয় মল্লিকক আন এটা খবৰ হৈছে পুনৰবাৰ ৰাজ্যত বৃদ্ধি পাইছে পিঁয়াজৰ মূল্য 10-15 টকা মূল্য বৃদ্ধিৰে প্ৰতি কিলো পিঁয়াজৰ দাম হৈছে গৈ 60 টকা আন এটা খবৰ হৈছে ইউ এন জি এত জৰ্ডানৰ বৈদেশিক মন্ত্ৰীয়ে এক ডাঙৰ ঘোষণা কৰিছে ইজৰাইলে আল জাজিৰা চেনেলৰ মুখ্য প্ৰতিবেদকৰ পৰিয়ালক হত্যা কৰিছে যদিও তেওঁলোক হামাজৰ বা গাজাৰ কোনো যুঁজাৰু গোটৰ সদস্য নাছিল কিন্তু কিয় এই ইজৰাইলে আল জাজিৰা চেনেলৰ মুখ্য প্ৰতিবেদকৰ পৰিয়ালক হত্যা কৰিলে বিমান আক্ৰমণৰ জৰিয়তে ইয়াৰ ষ্ট্ৰাইকৰ জৰিয়তে এই প্ৰশ্ন উত্থাপন কৰিছে এইবাৰ ইউ এন জি এত জৰ্ডানৰ বৈদেশিক মন্ত্ৰীয়ে পৰৱৰ্তী খবৰটো হৈছে ঠিকনা সলনি হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যালয়ৰ জনতা ভৱনত নতুনকৈ স্থাপন কৰা হৈছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয় নতুনকৈ নিৰ্মাণ কৰা অট্টালিকালৈ স্থানান্তৰ হ'ব মুখ্যমন্ত্ৰীৰ কাৰ্যালয় আজি মুখ্যমন্ত্ৰীৰ নতুন কাৰ্যালয় মুকলি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰায় 150 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে নতুন কাৰ্যালয়টো হোম যজ্ঞ পূজা অৰ্চনাৰ অন্তত নতুন কাৰ্যালয়ত প্ৰৱেশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনতা ভৱনৰ চি ব্লকৰ সমীপত পৃথকে নিৰ্মাণ কৰা হৈছে মুখ্যমন্ত্ৰীৰ নতুন কাৰ্যালয়টো 5 মহলীয়া আটক ধুনীয়া ব্লকত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যালয় পৰৱৰ্তী খবৰটো হৈছে এইবাৰ আমেৰিকা যুক্তৰাষ্ট্ৰই ইৰাণৰ বিৰুদ্ধে সৰব হৈ পৰিছে ইৰাণী সংগঠনৰ বিৰুদ্ধে আমেৰিকাৰ বৃহৎ অভিযান ইজৰাইল আৰু হামাছৰ সংঘৰ্ষ অব্যাহত আছে ইফালে আমেৰিকা আৰু ইৰাণী সংগঠনবোৰৰ মাজত সংঘৰ্ষ আৰম্ভ হৈছে ইজৰাইল হামাছৰ যুদ্ধত ইৰাণৰ ভূমিকাক লৈ আমেৰিকাই প্ৰশ্ন উত্থাপন কৰাৰ সময়তে ইৰাকত আমেৰিকান সেনাৰ ঘাটিত ইৰাণী সংগঠনে আক্ৰমণ কৰা দেখা গৈছে অৱশ্যে আমেৰিকাই তাৰ প্ৰত্যুত্তৰত ছিৰিয়াকে ধৰি কেইবাটাও স্থানত বিমান আক্ৰমণ কৰিছে যোৱা সপ্তাহত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ঘাটি আৰু কৰ্মচাৰীৰ বিৰুদ্ধে কেইবাটাও ড্ৰোন আৰু মিছাইল আক্ৰমণ হৈছিল তাৰ প্ৰতিশোধস্বৰূপে আমেৰিকাৰ সামৰিক বাহিনীয়ে শুকুৰবাৰে পুৱতি নিশা ইৰাণৰ ৰেভলিউচনৰী গাৰ্ড কৰ্পৰ সৈতে জড়িত পূব ছিৰিয়াৰ 2টা স্থানত বিমান আক্ৰমণ আৰম্ভ কৰিছে আমেৰিকাৰ আক্ৰমণে বাইডেন প্ৰশাসনৰ এক সূক্ষ্ম ভাৰসাম্য বজাই ৰখাৰ সংকল্পক প্ৰতিফলিত কৰে আমেৰিকাই ভৱিষ্যতৰ আক্ৰমণ প্ৰতিহত কৰিবলৈ দেশখনক যিমান সম্ভৱ শক্তিশালীভাৱে লক্ষ্য কৰি যোৱা লোৱা সন্দেহযুক্ত ইৰাণী সমৰ্থিত সংগঠনবোৰক আক্ৰমণ কৰিব বিচাৰে সম্ভৱত হামাছৰ বিৰুদ্ধে ইজৰাইলৰ যুদ্ধই আমেৰিকাক উৎসাহিত কৰিছে আমেৰিকাৰ প্ৰতিৰক্ষা বিভাগৰ মতে 17 অক্টোবৰৰ পৰা ইৰাকত আমেৰিকাৰ ঘাটি আৰু কৰ্মচাৰীৰ ওপৰত কমেও 12টা আৰু ছিৰিয়াত 4টা আক্ৰমণ সংঘটিত কৰিছে বায়ুসেনাৰ ব্ৰিগেডিয়াৰ জেনেৰেল পেট ৰাইডাৰে কয় যে ইৰাকৰ আল আছাদ এয়াৰবেছ আৰু ছিৰিয়াৰ আল টাঞ্চ গেৰিছনক লক্ষ্য কৰি ড্ৰোনৰ 2টা আক্ৰমণত 21গৰাকী আমেৰিকা যুক্তৰাষ্ট্ৰৰ জোৱান আহত হৈছিল ইফালে নিউয়ৰ্কৰ গৱৰ্ণৰ কে পি হুছুলে যোৱা সপ্তাহত এক স্ববৰ্ণিত সংহতি অভিযানৰ বাবে
যুদ্ধ বিধ্বস্ত ইজৰাইললৈ ভ্ৰমণৰ বাবে কোনে প্ৰতিশোধ লৈছে সেয়া প্ৰকাশ কৰিবলৈ অস্বীকাৰ কৰিছে। ডেমক্ৰেটিক গভৰ্ণৰৰ লগতে মুষ্টিমেয় কৰ্মচাৰী আৰু ৰাজ্যিক কৰ্মচাৰী 18-20 অক্টোবৰৰ ভিতৰত ইজৰাইলত আছিল। গভৰ্ণৰ হিচাপে কেথি হুছুলৰ কূটনৈতিক বিষয়ত কোনো প্ৰত্যক্ষ ভূমিকা নাই। পৰৱৰ্তী খবৰটো হৈছে মিছন বসুন্ধৰা 2-ত খিলঞ্জীয়া মুছলমানক প্ৰবঞ্চনা কৰাৰ অভিযোগ। মিছন বসুন্ধৰা 2-ত খিলঞ্জীয়া মুছলমানক প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন হৈছে। ৰাজ্যত খিলঞ্জীয়া গৰীয়া লোকসকলক পক্ষপাতিত্ব অস্বীকাৰ কৰা হৈছে নেকি? বৃহস্পতিবাৰে নলবাৰী ৰাজ্যিক ভৱনত অনুষ্ঠিত কৰা এক সংবাদমেলত এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে নলবাৰী জিলা কংগ্ৰেছৰ সদস্যসকলে। এই সংবাদমেলত নলবাৰী জিলা কংগ্ৰেছৰ সভাপতি ৰাতুল পাটোৱাৰী আৰু সাধাৰণ সম্পাদক দিব্যজ্যোতি হালৈয়ে খিলঞ্জীয়া মুছলমানসকলৰ অধিকাৰ সন্দৰ্ভত সৰব হৈ পৰে। ৰাতুল পাটোৱাৰীয়ে অভিযোগ উত্থাপন কৰি কয় যে অসমৰ খিলঞ্জীয়া মুছলমান লোকসকল চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হৈছে। মিছন বসুন্ধৰা 2-ত বঞ্চনাৰ বলি হৈছে খিলঞ্জীয়া গৰীয়া লোকসকল। বৃহস্পতিবাৰে নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয়ত বসুন্ধৰা 2-ৰ এখন বিশেষ বৈঠক অনুষ্ঠিত হৈছিল। এই বৈঠকত বহুকেইটা ভূমিহীন পৰিয়ালে জনোৱা আবেদন অনুমোদন কৰা হৈছিল। এই বৈঠকত বৰভাগৰ খিলঞ্জীয়া মুছলমান লোকৰ আবেদন উত্থাপন কৰা হৈছিল যদিও মুছলমান হোৱা বাবেই ভূমিহীন পৰিয়াল কেইটাৰ আবেদন নাকচ কৰা বুলি অভিযোগ উত্থাপন কৰিছে ৰাতুল পাটোৱাৰীয়ে। লগতে ৰাতুল পাটোৱাৰীয়ে কয় যে সেই সভাত মাত্ৰ বিৰোধীৰ দুটাকৈ লোকহে উপস্থিত আছিল, বাকী সকলো চৰকাৰী পক্ষৰ লোক আছিল। গতিকে সেই সভাত তেওঁলোকে নিজৰ সমস্যা দাঙি ধৰি লাভ নাই বুলি তেওঁলোকে সভাত ত্যাগ কৰি আহিবলৈ বাধ্য হয়। এই সন্দৰ্ভত তথ্য সহকাৰে ৰাতুল পাটোৱাৰীয়ে এই স্পৰ্শকাতৰ অভিযোগ উত্থাপন কৰি তেওঁলোকে এটা এটা তথ্যৰ প্ৰতিলিপি প্ৰদান কৰে। আনহাতে এইদৰে খিলঞ্জীয়া গৰীয়া লোকক ঠগ প্ৰবঞ্চনা কৰা কাৰ্য গৰিহণা দিছে জিলা কংগ্ৰেছৰ সম্পাদক দিব্যজ্যোতি হালৈয়ে। একেদৰে এই অনীতিৰ বিৰুদ্ধে বিজেপিৰ সংখ্যালঘু মৰ্চাৰ নেতৃত্বক মাত মাতিবলৈ আহ্বান জনোৱাৰ লগতে জাতীয় দল সংগঠনক এই বিষয়ত প্ৰতিবাদ কৰিবলৈ আহ্বান জনাই দিব্যজ্যোতি হালৈয়ে। আন এটা খবৰ হৈছে নিৰ্বাচনী প্ৰচাৰত সাম্প্ৰদায়িক মন্তব্য কৰি বিপদত এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। নিৰ্বাচনী বিধি উলংঘাৰে নিৰ্বাচনী প্ৰচাৰত সাম্প্ৰদায়িক মন্তব্য কৰি এতিয়া বিপদত মুখ্যমন্ত্ৰী শৰ্মা। ডক্টৰ শৰ্মাই ছত্তীশগড়ত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ যোৱা 18 অক্টোবৰত সাম্প্ৰদায়িক মন্তব্য কৰা সন্দৰ্ভত নিৰ্বাচনী আয়োগে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে। উল্লেখ্য যে ছত্তীশগড় বিধানসভা নিৰ্বাচনত প্ৰচাৰ চলোৱাৰ সময়ত মুখ্যমন্ত্ৰী শৰ্মাই আকবৰ শব্দ ব্যৱহাৰ কৰিছিল। ডক্টৰ শৰ্মাই আকবৰ শব্দ ব্যৱহাৰ কৰি দিয়া ভাষণক লৈ পৰৱৰ্তী সময়ত কংগ্ৰেছে আপত্তি দৰ্শাইছিল। এই আপত্তিৰ ভিত্তিতে আয়োগে ডক্টৰ শৰ্মালৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে। জাননীত পল পেনেলে কৈছে যে 18 অক্টোবৰত ছত্তীশগড়ত দিয়া ভাষণৰ অংশত 1991 চনৰ আদৰ্শ আচৰণ বিধি আৰু জনপ্ৰতিনিধিত্ব আইনৰ বিধি প্ৰাইমা ফেচি উলংঘা বুলি ধাৰণা কৰিছে। এই সন্দৰ্ভতে তেওঁক অহা 30 অক্টোবৰৰ বিয়লি 5 বজাৰ ভিতৰত আয়োগৰ জাননীৰ উত্তৰ দিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে। নিৰ্ধাৰিত সময়ৰ ভিতৰত যদি তেওঁ এই জাননীৰ উত্তৰ প্ৰদান নকৰে তেন্তে বিধিগতভাৱে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। উল্লেখ্য যে নিৰ্বাচনী প্ৰচাৰৰ সময়ত ডক্টৰ শৰ্মাই কংগ্ৰেছ তথা ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলক সমালোচনা কৰি বিভিন্ন প্ৰসংগ উত্থাপন কৰিছিল। তাৰ মাজৰে এটা প্ৰসংগ আছিল লাভ জেহাদ। তেওঁ কৈছিল যে ছত্তীশগড়ত ধৰ্মান্তকৰণ আৰু লাভ জেহাদ চলি আছে, য'তেই কংগ্ৰেছৰ চৰকাৰ আছে তাতেই হিন্দুসকলে বিভিন্ন দুৰ্দশাত জীৱন কটাবলগীয়া হৈছে বুলি মন্তব্য কৰিছিল শৰ্মাই। কংগ্ৰেছে বাবৰক লালন পালন কৰে, ভূপেশ বাঘেলে আকবৰক ডাঙৰ দীঘল কৰিছে বুলি মন্তব্য কৰাৰ পাছতে এতিয়া বিপদত পৰিছে হিমন্ত বিশ্ব শৰ্মা। তেওঁ লগতে এজন আকবৰক কোনোবাই ঠাইলৈ আহিলে, তেওঁ কৈছে এজন আকবৰ কোনোবা ঠাইলৈ আহিলে 100 আকবৰক মাতি আনে। ইয়াৰ বিপৰীতে বিজেপিয়ে ৰাম মন্দিৰ নিৰ্মাণ কৰিছে বুলিও তেওঁ উল্লেখ কৰে। এনেধৰণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিতৰ্কিত সাম্প্ৰদায়িক মন্তব্য কৰাৰ পাছতে নিৰ্বাচনী আয়োগে এইবাৰ জাননী জাৰি কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে।